Hello everyone. So যোৱা ভিডিঅ'টোত আমি কি চালো যে এটম এটা তিনটা ফান্ডামেন্টাল পাৰ্টিকলছ এটাক বনাই থোৱা থাকে তাৰ প্ৰথম ফান্ডামেন্টাল পাৰ্টিকলটো হ'ল প্ৰটন নেক্সটটো হ'ল ইলেক্ট্ৰন আৰু এটা ফান্ডামেন্টাল পাৰ্টিকল হ'ল হেতু হ'ল নিউট্ৰন ঠিক আছে সো প্ৰটন কেনেকৈ ডিসকভাৰ হ'ল ইলেক্ট্ৰন কেনেকৈ ডিসকভাৰ হ'ল নিউট্ৰন কেনেকৈ ডিসকভাৰ হ'ল সো তাক আমি চাবলৈ গৈ আছো এতিয়া প্ৰথম আমাৰ হ'ব যে ডিসকভাৰী অফ প্ৰটন এনেকুৱা নহয় যে সাইন্টিষ্টবিলাকে প্ৰটনক ডিসকভাৰ কৰিব গৈ আছিল সাইন্টিষ্টবিলাকে নিজৰ কিছুমান বেলেগ এক্সপেৰিমেন্ট কৰি আছিল কিন্তু বাই চান্স তাত প্ৰটন আৰু ইলেক্ট্ৰন তাত ডিসকভাৰ হৈ গ'ল ঠিক আছে সো ডিসকভাৰী অফ প্ৰটনৰ ফাৰ্স্ট পইণ্টটো আমাৰ ইউগেন গোল্ডষ্টিন in 1886 discovered the presence of new radiation মানে তোমালোকে ৰে বুলি ধৰিব পাৰা এডাল ৰে ঠিক আছে in a gas discharge experiment and called them canal rays or anode rays কি বুলি কৈছে পইণ্টত কৈছে যে ইউগেন গোল্ডষ্টিন নামৰ সাইন্টিষ্ট এজনে 1886 ত গেছ ডিসচাৰ্জ এক্সপেৰিমেন্ট এটা কৰি আছিল কি এক্সপেৰিমেন্ট কৰি আছিল গেছ ডিসচাৰ্জ এক্সপেৰিমেন্ট যোনটো এক্সপেৰিমেন্ট তোমালোকৰ ক্লাছ 9 ৰ কাৰণে ইম্পৰ্টেন্ট নহয় কিন্তু ক্লাছ 11 ত তোমালোকে পঢ়িব পাবা গেছ ডিসচাৰ্জ এক্সপেৰিমেন্টৰ ওপৰত সো ইউগেন গোল্ডষ্টিন 1886 ত কি কৰি আছিল গেছ ডিসচাৰ্জ এক্সপেৰিমেন্ট এটা কৰি আছিল য'ত হি এটা নতুন টাইপৰ ৰেডিয়েচন দেখিলে ৰেডিয়েচন মানে তোমালোকে ৰে বুলি ধৰিব পাৰা আৰু সেই ৰেবিলাকক হি কি নাম দিলে কেনেল ৰেজ বা এনড ৰেজ ঠিক আছে নেক্সট পইণ্টটো canal rays were positively charged radiation মানে ray positively charged radiation which led to discovery of another subatomic particles subatomic particles মানে কি subatomic particles মানে যোনবোৰ পাৰ্টিকলছে এটমক বনোৱা থাকে বা এটমক বনায় সেইকেইটা পাৰ্টিকলক কি বুলি কোৱা যায় subatomic particle বুলি কোৱা যায় সো subatomic particle কি হ'ব পাৰে ই প্ৰটন হ'ব পাৰে হি ইলেক্ট্ৰন হ'ব পাৰে বা হি নিউট্ৰন হ'ব পাৰে ঠিক আছে এতিয়া মেইন পইণ্টটো হ'ল যে কেনেল ৰেবোৰ কি হয় বুলি কৈছে পজিটিভলি চাৰ্জ ৰেডিয়েচন বুলি কৈছে পজিটিভলি চাৰ্জ ৰেডিয়েচন মানে পজিটিভ চাৰ্জে বনাই থকা এডাল ৰে বুলি কৈছে সো মই এনেকৈও ক'ব পাৰোঁ এই পইণ্টটো যে কেনেল ৰেটা কিহে বনাই থোৱা আছে বুলি কৈছে পজিটিভ চাৰ্জ পাৰ্টিকলে বনাই থোৱা আছে বুলি মই ক'ব পাৰোঁ ঠিক আছে সো পইণ্টত কৈছে যে canal rays were positively charged radiation which led to discovery of another subatomic particle এতিয়ালৈকে ইউগেন গোল্ডষ্টিনে নাজানে যে প্ৰটনটো যে এটা এটমৰ ফান্ডামেন্টাল পাৰ্টিকল বুলি নাজানে ঠিক আছে হি অকল ক'লে যে এডাল ৰেডিয়েচন দেখিছোঁ এডাল ৰে এডাল দেখিছোঁ যাৰ নাম হি দিলে কেনেল ৰে আৰু সেই কেনেল ৰেডাল কিহে বনাই থোৱা আছে বুলি কৈছে যে পজিটিভলি চাৰ্জ পাৰ্টিকলে বনাই থোৱা আছে বুলি ক'লে ঠিক আছে
নেক্সট পইণ্টত চাবা ইম্পৰ্টেণ্ট আৰ্নেষ্ট ৰাদাৰফৰ্ড later named it as proton 1920 কি হল এতিয়া আৰ্নেষ্ট ৰাদাৰফৰ্ড নামৰ সাইন্টিষ্টজনে যোনটো এই চাৰ্জ পাৰ্টিকল আছিল পজিটিভ চাৰ্জ পাৰ্টিকল যোনটোৱে কি বনাই থোৱা আছিল কেনেলেৰে বনাই থোৱা আছিল সেই পজিটিভ চাৰ্জ পাৰ্টিকলটোৰ নাম কি দিলে প্ৰটন বুলি নাম দিলে কোনে আৰ্নেষ্ট ৰাদাৰফৰ্ডে আৰু আৰ্নেষ্ট ৰাদাৰফৰ্ডে এষ্টাব্লিছ কৰিলে যে প্ৰটনটো কি হয় এটা ফাণ্ডামেণ্টেল পাৰ্টিকল হয় কা ভাগৰ এটমৰ ঠিক আছে সো কেনেকৈ হি এষ্টাব্লিছ কৰিলে তোমালোকে হেতু পঢ়িব পাবা ক্লাছ 11ত নেক্সট পইণ্ট it is represented by letter small p যদি কৰবাত যদি মই যদি প্ৰটনটাক যদি ৰিপ্ৰেজেন্ট কৰিব লাগে তেনেহলে মই কি শব্দটো লিখিলে হ'ল স্মল লেটাৰৰ p টো লিখিলে হ'ল ঠিক আছে কিন্তু এটা ইম্পৰ্টেন্ট পইণ্ট যে কিতাপৰ পৰীক্ষাত ধৰিব পাৰে এক মাহৰ কাৰণে হোৱাট আৰ কেনেলেৰিজ বুলি তে কেনেলেৰিজ কি হ'ব কেনেলেৰিজ ওৱেৰ positively charged radiation बस इमान तो पार्ट लिखिले होबो एक नंबर कारणे canals were positively charged radiation ठीक so next আমাৰ fundamental particle to কি হ'ব electron এতিয়া point number 1 J.J. Thomson discovered electron in 1897 এইটো সনত কি কৰিলে জে থমসনে ডিসকভাৰ কৰিলে ইলেক্ট্ৰন আৰু সেম এক্সপেৰিমেন্ট আছিল গেছ ডিচাৰ্জ এক্সপেৰিমেন্টে আছিল হেতু তোমালোকে মই কলো আগতে ক্লাছ 11 ত তোমালোকে পঢ়িবলৈ পাবা সো জে থমসনেও হেতু এক্সপেৰিমেন্টে কৰিছিল আৰু তাৰ পৰা কি ডিসকভাৰ কৰিলে ইলেক্ট্ৰন ডিসকভাৰ কৰিলে ইন 1897 আৰু ইয়াৰ কাৰণে হি 1906 ত নোবেল প্ৰাইজ পালে ইন ফিজিক্স নোবেল প্ৰাইজ পালে কি হল ফিজিক্সত নোবেল প্ৰাইজ পালে কি কাৰণে ইলেক্ট্ৰনৰ ডিসকভাৰৰ কাৰণে ঠিক আছে ইয়াৰ 2 নম্বৰ পইণ্টটো it was named as megaton যেহেতু পাৰ্টিকলটো নেগেটিভ চাৰ্জ আছিল সেইকাৰণে এটা কি নাম দিয়া গল তাৰ প্ৰথমতে নাম দিয়া গল মেগাটন ঠিক আছে পাছত but later it was called ইলেক্ট্ৰন পাছতৰ নামটো কি কৰি দিয়া গল নেগাটনৰ পৰা তাক ইলেক্ট্ৰন নামটো কৰি দিয়া গল ঠিক আছে ইয়াৰ নেক্সট পইণ্টটো আমাৰ it is represented by small letter e কবাত যদি মই ইলেক্ট্ৰনটা যদি মই দেখাব লাগে তেনেহলে মই বুজি পাম যে মই স্মল লেটাৰ e দি মই তাক ৰিপ্ৰেজেন্ট কৰিব পাৰো ঠিক আছে সো এই এক্সপেৰিমেন্টটো জে থমসনে ইলেক্ট্ৰন বিচাৰি পেনে কাম কৰি থকা নাছিল কিন্তু ভুলতে কি ডিসকভাৰ হৈ গল ইলেক্ট্ৰন ডিসকভাৰ হৈ গল ঠিক আছে কোনটো এক্সপেৰিমেন্ট আছিল হেতু হল গেছ ডিচাৰ্জ এক্সপেৰিমেন্ট ঠিক আছে নেক্সট আমাৰ ফান্ডামেন্টাল পাৰ্টিকলটো কি হয় হেতু হল নিউট্ৰন কিন্তু নিউট্ৰনটো যেনেকৈ আমি কৈছিলো যে মই আগত কৈছো যে সাইন্টিষ্ট বিলাকে এক্সপেৰিমেন্ট কৰি আছিল কিন্তু ইহঁতে প্ৰটন বা ইলেক্ট্ৰনক বিচাৰি পোৱা নাছিল ঠিক আছে সিহঁতে বিচাৰি আছিল হেতে কৰি আছিল বেলেগ কিছুমান এক্সপেৰিমেন্ট কিন্তু ভুলতে কি ডিসকভাৰ হল প্ৰটন আৰু ইলেক্ট্ৰন ডিসকভাৰ হল কিন্তু নিউট্ৰন পাৰ্টিকলটো আমি ইয়াক বিচাৰিবলগীয়া হল কিয় বিচাৰিবলগীয়া হল
তাৰ কাৰণটো হ'ল যে প্ৰথম অনলি দুটা ফাণ্ডামেণ্টেল পাৰ্টিকল ডিস্কভাৰ হৈছিল, সেইটো হ'ল প্ৰটন আৰু ইলেক্ট্ৰন। তেতিয়া চাইণ্টিষ্টবিলাকে ভাবিছিল যে এটমটো অনলি দুটা ফাণ্ডামেণ্টেল পাৰ্টিকলে বনাই থোৱা আছে, সেই দুটা ফাণ্ডামেণ্টেল পাৰ্টিকল হ'ব প্ৰটন আৰু ইলেক্ট্ৰন। তেতিয়া চাইণ্টিষ্টবিলাকে কি কৰিলে, মাছ অফ যেতিয়া এটমটো চাব ল'লে, মাছ অফ এটম, তেতিয়া সিহঁতে কি কৰিলে, মাছ অফ প্ৰটন আৰু মাছ অফ ইলেক্ট্ৰন কি কৰিলে, প্লাছ কৰিলে। কিন্তু সেইটো সময়ত কি দেখা গ'ল যে ইট ৱাজ নট ইকুৱেল, মাছ অফ প্ৰটন আৰু মাছ অফ ইলেক্ট্ৰন মিলি পিনে কি নহয়, মাছ অফ এটমটো নহয়। কিন্তু হ'ব লাগিছিল, কাৰণ এটমটো কিহে বনাই থোৱা আছে, প্ৰটন আৰু ইলেক্ট্ৰন বুলি ভাবিছিল সেইটো সময়ত। যিহেতু মাছ অফ প্ৰটন আৰু মাছ অফ ইলেক্ট্ৰন প্লাছ কৰিলে মাছ অফ এটমটো অহা নাছিল, সেইকাৰণে তেতিয়া ভাবিলে যে নিশ্চয় ইয়াত আৰু এটা পাৰ্টিকল আছে যাৰ মাছটো যদি মই প্লাছ কৰোঁ তেনেহ'লে কি আহিব, মাছ অফ এটম হৈ যাব। চ' সেনেকৈ আমি সেইকাৰণে তাৰ পৰা আমি কি কৰিলোঁ, এটা নতুন পাৰ্টিকল এটা আমি ফাইণ্ড কৰিবলৈ আমি আৰম্ভ কৰিলোঁ। আৰু ইয়াৰ ফাৰ্ষ্ট পইণ্টটো ছাৰ জেমছ চেডউইক নামৰ চাইণ্টিষ্টজনে বিচাৰি পালে কেতিয়া, 1932ত সি কি বিচাৰি পালে, নিউটনক বিচাৰি পালে। ঠিক আছে, ইয়াৰ ছেকেণ্ড পইণ্ট আমি এইটো লিখি থৈছোঁ, হ'লেও বা মই আৰু এবাৰ কৈ দিছোঁ তোমালোকক। ইটছ মাছ ইজ ইকুৱেল টু মাছ অফ প্ৰটনৰ মাছ আৰু নিউটনৰ মাছ প্ৰায় সমান বুলি কৈছে। সমান নহয় একচুৱেলি, নিউটনৰ মাছটো অলপ বেছি হয় তাতকৈ প্ৰটনৰ মাছতকৈ। ঠিক আছে, নেক্সট চবতছে ইম্পৰ্টেণ্ট পইণ্ট, নিউট্ৰন ইজ প্ৰেজেণ্ট ইন all atoms except hydrogen atom. এইটো বহুত ইম্পৰ্টেণ্ট পইণ্ট। মানে প্ৰতিটো এটমতে আমি কি দেখা পোৱা যাব, নিউট্ৰন থাকিবই তাতে, কিন্তু হাইড্ৰজেন এটমত কি বিচাৰি পোৱা নাযায়, তুমি তাত নিউট্ৰন বিচাৰি নোপোৱা। ঠিক আছে, ছাপ'জ তুমি যদি কোৱা কাৰ্বনৰ এটমত নিউট্ৰন থাকিব, লিথিয়ামৰ এটমত নিউট্ৰন থাকিব, কিন্তু হাইড্ৰজেনৰ এটমত কি নাথাকে, তাত তোমাৰ নিউট্ৰন নাথাকে। ঠিক আছে, এইটো বহুত ইম্পৰ্টেণ্ট পইণ্ট, কাৰণ এক্সামত সুধিব পাৰে যে কোনটো এটমত বা কোনটো এলিমেণ্টত নিউট্ৰন প্ৰেজেণ্ট নাথাকে। চ' তাৰ এনচাৰটো কি হ'ব তেতিয়া, হাইড্ৰজেন এটম। ঠিক আছে, ফ'ৰ্থ পইণ্ট, ইট ইজ ৰিপ্ৰেজেণ্টেড বাই এন। স্মল লেটাৰ এনে ৰিপ্ৰেজেণ্ট কৰে। ক'ৰবাত যদি মই নিউট্ৰন এটা যদি দেখাব লাগে, তেন্তে কিহেদি ৰিপ্ৰেজেণ্ট কৰিম, স্মল লেটাৰ এন দি ৰিপ্ৰেজেণ্ট কৰিম। ঠিক আছে, চ' আমি এতিয়ালৈকে কি পঢ়িলোঁ, তিনিটা ফাণ্ডামেণ্টেল পাৰ্টিকলৰ বিষয়ে পঢ়িলোঁ, এটম কি হয় তাক পঢ়িলোঁ। এতিয়া আমাৰ নেক্সট টপিকটো আমাৰ আৰম্ভ হ'ব, আৰু নেক্সট টপিকটো আমাৰ হ'ব জে থমছনৰ প্ৰথম এটমিক মডেল। ঠিক আছে, থেংক ইউ।